ছাত্ৰ ছাত্ৰী অকল তোমালোকক যিটো অসম চৰকাৰৰ পৰা পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে আহ পঢ়িবৰ কাৰণে তোমালোকক পইচা দিব বুলি যিহেতু এডভাৰ্টাইজ পাইছিলা তোমালোকে ইতিমধ্যে কৈছিল আৰু সেই কথাটো অনুমোদন জনালে অসম কেবিনেটে আৰু এইটো ঠিৰাং হল তোমালোকে পইচাৰ পোৱাটো নিশ্চিত তোমালোকে এতিয়া কেতিয়াৰ পৰা পাবা কত পাবা সকলোখিনি ডিটেইলছ দিম তোমালোকে এইখিনি আগতে পাইছিলা যে কি আছিল আহ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হবলগীয়া শিক্ষাৰ্থীক প্ৰস্তুতি সহায় হোৱাকৈ ছয় মাহৰ বাবে প্ৰতিমাহে তিনিশ টকাকৈ দিয়া হব আৰ্থিকভাৱে অন্ৰহৰ শিক্ষাৰ্থীৰ কাষত অসম চৰকাৰ অৰ্থাৎ তোমালোকে পইচাটো পাবা বুলি তোমালোকে পাই আছিলা এতিয়া কেতিয়া পাবা আটাইখিনি এই ভিডিঅ'টোত দিম কাৰণ অসম চৰকাৰ অসম কেবিনেটে বিশেষকৈ অসম চৰকাৰৰ যি কেবিনেট আছে এই কেবিনেটে ইয়াক অনুমোদন জনাইছে আৰু ইয়াত কি কৈছে চোৱা যে পৰীক্ষাৰ প্ৰস্তুতিৰ বাবে ছাত্ৰ ছাত্ৰীসকলক প্ৰেৰণা আঁচনিৰে অনুপ্ৰেৰণা কেবিনেটত আজিৰ আহ প্ৰেৰণা আঁচনি প্ৰেৰণা আঁচনি কাৰ্যকাৰী কৰাৰ বাবে অনুমোদন জনাইছে এই আঁচনিৰ অধীনত অসম ৰাজ্যিক বিদ্যালয় শিক্ষা পৰিষদৰ অধীনস্থ সকলো বিদ্যালয়ত অধ্যয়ন কৰা দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে দুহেজাৰ পঁচিশ চনৰ এক নৱেম্বৰৰ পৰা অৰ্থাৎ এইটো তোমালোকে আৰু দুই এদিন ভিতৰৰ পৰা দুই তিনি মাহৰ পিছতে তোমালোকে পাবা এক নৱেম্বৰৰ পৰা তোমালোকে আহ এক নৱেম্বৰৰ পৰা দুহেজাৰ ছাব্বিশ চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষা লৈকে প্রতিমাহে তিনিশ টকা আৰ্থিক অনুমোদন আগবঢ়োৱা হৈছে নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মানলৈকে পৰীক্ষা প্ৰায় ছমাহ মান তোমালোকক পৰীক্ষাৰ দ্বাৰা পইচা দিয়া হব তিনিশ টকাকৈ আহ এই ধৰণ প্ৰত্য়ক্ষ লাভালাভ হস্তান্তৰ জৰিয়তে প্ৰেৰণ কৰা হব আহ যাতে ছাত্ৰ ছাত্ৰীয়ে যেতিয়া বহি পুষ্টিকৰ খাদ্য পুষ্টিকৰ খাদ্য সামগ্ৰী আদি ক্ৰয় কৰিব পাৰে

গতিকে ছাত্ৰ ছাত্ৰীসকল চৰকাৰে যিমান পাৰে সুবিধা দিছে তোমালোকৰ ঘৰৰ পৰাও সুবিধা দিছে কিন্তু তোমালোকে এতিয়া পঢ়িব লাগিব মেট্ৰিকৰ ভাল ৰিজাল্ট ৰিজাল্ট কৰিব লাগিব আৰু সেইবাবে আমিও আহ চেষ্টা কৰি আছো ছাত্ৰ ছাত্ৰীক আহ সহায় কৰিবৰ কাৰণে ইতিমধ্যে আমাৰ তাত বহুত ছাত্ৰ ছাত্ৰীয়ে জইন হৈছে অনলাইন ক্লাছত আমি অনলাইন ক্লাছৰ ব্যৱস্থা কৰি য'ত নোটছ বিলাক আমি ই বুক হিচাপে দি দিওঁ ডেটাষ্ট নোটছ বিলাকো ছাত্ৰ ছাত্ৰীয়ে কিনিব নালাগে ধুনীয়াকৈ পঢ়িব পাৰে আৰু আমাৰ পে'মেণ্টটো হৈছে মাত্ৰ নিৰান্নব্বৈ টকা মাহিলী আৰু তাতকৈ কিছু ক্ষেত্ৰত আমি কম লওঁ যদি ছাত্ৰ ছাত্ৰী আৰ্থিকভাৱে সবল নহয় অৰ্থাৎ দুখীয়া হোৱা ছাত্ৰ ছাত্ৰী তাতকৈ আমি কম পইচাত পঢ়াই আছো যাতে তাৰ ৰিজাল্ট ভাল কৰিব পাৰে আৰু আমিও যাতে ষ্টুডেণ্টক কিছু সহায় কৰিব পাৰো যিসকল ছাত্ৰ ছাত্ৰীয়ে জইন হ'ব বিচাৰে যিটো হোৱাটছএপ নম্বৰ আছে এই নম্বৰটো এছ এম এছ কৰি তোমালোকে জইন হ'ব পাৰা ঠিক আছে নেক্সট এটা ভিডিঅ'ত লগ পাম বাই